হাই গাইজ, মই আজি নেক্সট ডে জানৰ বাৰ্থডে উপলক্ষে তো কি গিফ্ট উঠিছে তো সেইবিলাকে মই আজি আনবক্সিং কৰিম তো আপোনালোকক দেখুৱাই আছোঁ। তো ফাৰ্ষ্ট দেখুৱাই আছোঁ কোনে কি দিছে। তো এইটো ভাগিনে আগতে খুলিছে তথাপি দেখুৱাই আছোঁ। এইটো কাপ, এইটো দিছে ভাবি এটা মানে এইটো বাবু ভাই দিছে, আমাৰ বাবু ভাই দিছে। এয়া হেপী বাৰ্থডে টু কাপ। তাৰপিছত আৰু এটা এইটো কি হয় চাওক। মানুহ লগতে কি দিছে, এইটো এটা কাপ, এইটো দিছে ভাবি, চাইডত থৈ দিলোঁ। তাৰপিছত এইটো দিছে দাদাৰ ফালৰ পৰা। এয়া চাওক, ইয়াতে ফল চল ল'ব, ইয়াতে বহে দে ফল চল ল'ব। তাৰপিছত নেক্সট এইটো আকৌ দাদা দিছে, মানে ঠাণ্ডাৰ দিন বৰ্তমান তো গৰম হোৱাৰ কাৰণে এইটো এটা দিছে। আছে মিল্টনৰ, মিল্টন চব কি ধুনীয়া, এইটো ভাল লাগিছে। মই দেখুৱাই আছোঁ মিল্টনৰ এইটো এটা কাও, মানে এইটো এটা মগ হয়, মগ দিছে, এইটোও দাদা দিছে। তাৰপিছত আহিছে এয়া কাপোৰবিলাক, কাপোৰ এইটো দিছে ঠাণ্ডাৰ, এতিয়াতো ঠাণ্ডাই হয় তো এইটো দিছে চানে। এয়া চাওক, এইটো চানে দিছে, ইয়াৰ লগত যিটো পেণ্ট। তাৰপিছত এয়া এইযোৰ সৰুদে দিছে। এইযোৰ কোনে দিছে ইমান মনত নাই, কিন্তু এইযোৰ হয়, ভাল লাগিছে। তাৰপিছত এইটো এটা, ইয়াৰ লগত পেণ্টটো ক'ত আছে মানে বিচাৰি পোৱা নাই, বহুত উঠিছে, মই ইমান আনবক্সিং পিছত কৰিম। এয়া জিন্সৰ পেণ্ট, ভাল লাগিছে গাইজ, এইখিনিয়ে দেখুৱালোঁ। তো আমাৰ ভিডিঅ'টো কেনেকুৱা পালে আপোনালোকে প্লিজ লাইক কৰিব, শ্বেয়াৰ কৰি দিব জানৰ কাৰণে, আৰু যোনে নতুন গেছ আহি আছে আমাৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তো আজিলৈ বাই বাই, আকৌ অন্য এটা মিনি ব্লগ লৈ আহি আছোঁ। বাই বাই দিয়া, বাই বাই।